হাই ফ্ৰেণ্ডছ, তোমালোকৰ ঘৰত পুৰণি কাপোৰ আছেনে? নাই বুলি নক'বা, কাৰণ তোমালোকৰ ঘৰতো পুৰণি কাপোৰ আছেই, মানে সকলোৰে ঘৰতে থাকে। চ' মই এই ভিডিঅ'টো এইটো কাৰণে আগবঢ়ালোঁ যে আমি ঘৰৰ পুৰণি কাপোৰ কিদৰে ৰিইউজ কৰিব পাৰোঁ আৰু সেই কাপোৰৰ পৰা আমি কিদৰে ডোৰমেট বনাব পাৰোঁ। আচলতে খুবেই ইজি, ইমানো কঠিন নহয়। তোমালোকে এই ভিডিঅ'টো চাইছা যদি এবাৰ ঘৰত ট্ৰাই কৰিবা, আৰু তোমালোকে যদি এই ভিডিঅ'টো চাই ভাল পাইছা তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব আৰু লগতে যে আছে বেল আইকন সেইটো প্ৰেছ কৰি দিবলৈ নাপাহৰিবা। চ' তোমালোকৰ কাৰণে লৈ আহিম আৰু বহুতো ভিডিঅ' কিন্তু চাই থাকিবা তেতিয়ালৈকে বি ক্ৰিয়েটিভ উইথ নিৰ্মালী। থেংক ইউ।